উদযাপন হৈছে বিদ্যাৰ অধিষ্ঠাত্রী দেৱী সৰস্বতী পূজা আৰু উখল মখল লাগিছে সমগ্র রাজ্যজুড়ি রাজ্যখনৰ শিক্ষানুষ্ঠানসমূহত আৰু মই এনে সময়ত উপস্থিত আছো জ্ঞান গৰিমাৰ অক্ষয় বেতবৃক্ষ শঙ্করদেব বিদ্যা নিকেতন তামুলপুরত আৰু এই তামুলপুরৰ সমগ্র দৃশ্যাবলী পুনতে মই দেখুৱাই লৈছোঁ। ইয়াৰ শঙ্করদেব বিদ্যা নিকেতন তামুলপুরত ইতিমধ্যে সৰস্বতীৰ প্ৰতিমা স্থাপন কৰা হৈছে আৰু এই প্ৰতিমালৈ ইয়াত শ শ ছাত্র ছাত্রীয়ে নৈবেদ্য আগবঢ়াইছে, তেওঁলোকৰ যাতে শৈক্ষিক জীৱন সুখময় হয়, শৈক্ষিক জীৱন ফলপ্ৰসূ হয়, শৈক্ষিক জীৱন মধুময় হয় তাৰ আশা মনত পুহি ৰাখি তেওঁলোকে পূজা নৈবেদ্য আগবঢ়াইছে আৰু ইতিমধ্যে ছাত্ৰ ছাত্ৰীসকলে পুষ্পাঞ্জলি অৰ্পণ কৰি আছে এটা এটাকৈ। আৰু মই সেই দৃশ্য মোৰ সহযোগীয়ে দেখুৱাইছে, মই সেই দৃশ্য দেখুৱাবলৈ সহযোগীক অনুৰোধ জনাইছোঁ। মই এতিয়া উপস্থিত আছোঁ শংকৰদেৱ বিদ্যা নিকেতন তামোলপুৰত। শংকৰদেৱ বিদ্যা নিকেতন তামোলপুৰত প্ৰায় 800 গৰাকী ছাত্ৰ ছাত্ৰীৰ অধ্যয়ন কৰি আছে আৰু এই ছাত্ৰ ছাত্ৰীসকলে পুৱাৰে পৰা তেওঁলোকে আহি সৰস্বতী দেৱীৰ শ্ৰীচৰণত আঁঠু লৈছে, তেওঁলোকৰ যাতে জীৱনটো সুখময় হয়, মধুময় হয়। আৰু ইতিমধ্যে আমাৰ এই দৃশ্য দেখুৱাইছে আমাৰ সহযোগীয়ে আসাম টকছৰ দৰ্শকসকলক দেখুৱাইছে সেই দৃশ্য কিদৰে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে শ্ৰী শ্ৰী সৰস্বতী দেৱীৰ শ্ৰীচৰণত আঁঠু ল'বলৈ আগবাঢ়ি আছে আৰু কিছু সময় পিছতে সমূহীয়াভাৱে পুষ্পাঞ্জলি প্ৰদান কৰা হ'ব। আৰু এই মুহূৰ্তত মই আচাৰ্য আচাৰ্যসকলো এই শিক্ষানুষ্ঠানত মোৰ লগত উপস্থিত আছে। মই পোনে পোনে গৈছোঁ আমাৰ নিকেতনৰ উপ প্ৰধান আচাৰ্য জীৱন কলিতা ডাঙৰীয়াৰ ওচৰলৈ। আপোনাৰ অনুভৱটো থাকোঁতে ক'ব। মোৰ অনুভৱ মানে ছাত্ৰ ছাত্ৰীসকলে এই প্ৰতি বছৰে এই সৰস্বতী পূজাক বহু দিনৰ পৰাই এই দিনটোক তেওঁলোকে আশা কৰি থাকে, আগ্ৰহেৰে বাট চাই থাকে আৰু এই দিনটো আহিলে তেওঁলোকৰ মনত উগুল থুগুল লাগি যায়। গতিকে সৰস্বতী দেৱীৰ পৰা তেওঁলোকে আশীৰ্বাদ পাবলৈ মনে প্ৰাণে কামনা কৰে। গতিকে ময়ো দেৱীৰ চৰণত প্ৰণিপাত জনাইছোঁ যাতে ছাত্ৰ ছাত্ৰীসকলক বিদ্যা বুদ্ধি প্ৰদান কৰি ভৱিষ্যত দিনত তেওঁলোকক আগবঢ়াই নিয়ে। এইখিনি কাম হয়। এয়া আছিল শংকৰদেৱ বিদ্যা নিকেতন তামোলপুৰ উপ প্ৰধান আচাৰ্যৰ ভাষ্য। আৰু এই মুহূৰ্তত মই পুনৰবাৰ সেই দৃশ্য দেখুৱাই ল'ব বিচাৰিছোঁ। ইয়াত ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱকসকল উপস্থিত আছে, ইয়াত শুভাকাংক্ষীসকল উপস্থিত আছে, প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকল উপস্থিত আছে, শ শ ব্যক্তি শ শ লোক আহি ইয়াত সমবেত হৈছে বাগদেৱী সৰস্বতী দেৱীৰ পূজা অৰ্চনা কৰিবলৈ। ইতিমধ্যে সেই প্ৰক্ৰিয়া আৰম্ভ হৈছে, ৰাতিপুৱাৰে পৰা ছাত্ৰ ছাত্ৰীসকলৰ সোঁত বহিছে, অভিভাৱকসকলৰ সোঁত বহিছে, ইয়াত প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকল আহিছে, শুভাকাংক্ষীসকল আহিছে। আৰু এইবাৰ মই পোনে পোনে যাব বিচাৰিছোঁ এইখন শিক্ষানুষ্ঠানৰ ছাত্ৰ ইউটিউবাৰ, যথেষ্ট ইউটিউবাৰ জনপ্ৰিয় অভিনেতা তেলচূড়া, তেওঁৰ আচল নাম কৰণ ডেকা। মই কৰণ ডেকাৰ ওচৰলৈ আহিছোঁ। তোমাৰ অনুভৱ কেনেকুৱা আজি সৰস্বতী পূজা? খুবেই ভাল লাগিছে। আমি সৰস্বতী পূজা আহিলে বহুত ভাল লাগে। আৰু এয়া আছিল কৰণ ডেকা, তেলচূড়া হিচাপে খ্যাত ইউটিউবাৰ। আৰু মোৰ লগত উপস্থিত আছে তেলচূড়াৰ আন এগৰাকী জনপ্ৰিয় শিল্পী সাগৰিকা। সাগৰিকাৰ পৰা মনৰ ভাৱ জানিবলৈ মই প্ৰয়াস কৰিছোঁ, কি অনুভৱ হৈছে? আমাৰ বিদ্যালয়ত সৰস্বতী পূজা প্ৰতি বছৰে পালন কৰা হয়, যিহেতু সৰস্বতী মা বিদ্যাৰ দেৱী, গতিকে খুবেই ভাল লাগিছে। হয়, এয়া আছিল তেলচূড়াৰ জনপ্ৰিয় শিল্পী তেলচূড়া কৰণ ডেকা আৰু সাগৰিকা। মই এবাৰ পোনে পোনে গৈছোঁ, আমাৰ মাজত উপস্থিত আছে এগৰাকী সাংবাদিক প্ৰাগ নিউজৰ লগতে এইখন শিক্ষানুষ্ঠানৰ শুভাকাংক্ষী তীৰ্থৰঞ্জন মহন্ত ডাঙৰীয়া। আপোনাৰ আজি অনুভৱ কেনেকুৱা? হয় নমস্কাৰ। আচলতে তামোলপুৰ এখন অগ্ৰণী শিক্ষানুষ্ঠান শংকৰদেৱ বিদ্যা নিকেতন তামোলপুৰ, আৰু ইয়াত আজি ইয়াত ধৰ্মীয় আধ্যাত্মিক ৰীতি নীতিৰ মাজেৰে শ্ৰী শ্ৰী সৰস্বতী পূজাক শ্ৰী শ্ৰী দেৱীক সৰস্বতী দেৱীক বৰ্ণনা কৰা হৈছে। আচলতে চাবলৈ গ'লে এইখন বিদ্যালয়তে এইবাৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা প্ৰায় 1000তকৈ অধিক, আৰু প্ৰাক্তন ছাত্ৰ মাতৃভাৰতীকে ধৰি প্ৰায় ইয়াত 2000মান ছাত্ৰ ছাত্ৰী আৰু অভিভাৱক উপস্থিত হ'ব। চাবলৈ গ'লে তামোলপুৰৰ এখন আগশাৰীৰ শিক্ষানুষ্ঠান হিচাপে ইয়াত এক মানে আধ্যাত্মিক আৰু বৰ্ণিলভাৱে এই সৰস্বতী পূজা উদযাপন হ'ব। ধন্যবাদ জনাইছোঁ আমি তীৰ্থৰঞ্জন মহন্ত ডাঙৰীয়াক। এইবাৰ আমি পোনে পোনে গৈছোঁ এগৰাকী জ্যেষ্ঠ আচাৰ্য প্ৰেমতা ঠাকুৰী আমাৰ মাজত উপস্থিত আছে, কি ক'ব আজিৰ দিনটোত? আজিৰ এই দিনটোত সঁচাকৈ আমি বৰ আনন্দিত। এই দিনটোৰ বাবে আমি সকলোৱে আগ্ৰহীত হৈ থাকোঁ। আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল এই পূজাখনত ইমান তাৰমানে মানুহ হয়, বিভিন্ন অনুষ্ঠানৰ পৰা ইয়ালৈ সকলোৱে আহে। আনকি আমাৰ প্ৰাক্তন ছাত্ৰবিলাক যিমান আছে, ছাত্ৰ ছাত্ৰীসকলে বেলেগতে পঢ়ি থাকে কিন্তু ইয়ালৈ ঢাপলি মেলি আহে। আজিৰ এই দিনটোত আমি প্ৰায় 2500-3000মান মানুহৰ বাবে ইয়াত আমি আপ্যায়ন কৰোঁ আৰু গধূলিলৈকে এইটো চলি থাকে। সেয়ে আমি খুব সুখী মানে আজিৰ এই দিনটোত মানুহক আপ্যায়ন কৰিব পাই বা মানুহৰ সমাগম দেখি। হয়, এয়া আছিল প্ৰেমতা ঠাকুৰীয়া, নিকেতনৰ এগৰাকী জ্যেষ্ঠ আচাৰ্য, তেওঁৰ আমি মনৰ ভাৱ জানিবলৈ চেষ্টা কৰিছোঁ। মই আসাম টকছৰ দৰ্শকসকলক পুনৰ জনাইছোঁ যে জ্ঞান গৰিমাৰ অক্ষয় বটবৃক্ষ শংকৰদেৱ বিদ্যা নিকেতন তামোলপুৰত অইন বছৰৰ দৰে এই বছৰ অতি উলহ মালহেৰে বাগদেৱীৰ
পূজা সরস্বতী পূজা ইয়াত পালন করা হয়েছে। ইয়াত ছাত্র ছাত্রীসল আহিছে, প্রায় আট শতাধিক ছাত্র ছাত্রী ইয়াত অধ্যয়ন করে আছে। ইয়াত অভিভাবক আহিছে, প্রাক্তন ছাত্র ছাত্রীসল আহিছে, শুভাকাঙ্ক্ষীসল আহিছে। এক প্রকার কবলে গেলে লোকে লোকারণ্য হয়ে পড়েছে। নিকেতনের এই চৌহদ সরস্বতীর বন্দনার মুখরিত হয়ে পড়েছে। সমগ্র নিকেতনের এই পরিবেশ মই পোনে পোনে গৈছো। নিকেতনের প্রধান আচার্য মুরব্বী সুরেন্দ্রনাথ কলিতা আমার মাজত উপস্থিত আছে। আচার্য, কি কব আজি? আসলতে আজির দিনটো আমার তামুলপুরবাসীর বাবে অতি সুখের দিন, আনন্দ উৎসাহর দিন। কারণ আমার তামুলপুরের মাজবজিয়ার অন্যতম বিদ্যালয় শঙ্করদেব বিদ্যানিকেতন তামুলপুরের যে সরস্বতী পূজা উৎসব পালন করা হয়েছে, তাত আমি সকল ছাত্র ছাত্রী, অভিভাবক অভিভাবিকা, প্রাক্তন ছাত্র ছাত্রী আর শুভাকাঙ্ক্ষী রাইজর আমি যে মরম পাইছো তাত আমি অতি আনন্দিত হয়েছি। এছিল নিকেতনের প্রধান আচার্য সুরেন্দ্রনাথ কলিতার ভাষ্য। মই পোনে পোনে গৈছো। এইবার নিকেতনের এগারী মেধাবী ছাত্র এইবার হাইস্কুল শিক্ষান্ত পরীক্ষা অবতীর্ণ হব। প্রণাম জ্যোতি বড়োর ওসর। হয়, আজি সচাকৈ একটা বড় পবিত্র দিন ছাত্র ছাত্রী, অভিভাবক অভিভাবিকা, শিক্ষক শিক্ষয়িত্রী সকলের বাবে। আজি সচাকৈ আমি দেবীমা আশীষ লবলৈ আগ্রহী হয়ে আইছো। আশা করো দেবীমায় যেন সকলের মনোকামনা পূরণ করে। এই হয় এছিল প্রণাম জ্যোতি বড়ো, নিকেতন এগারী দশম শ্রেণীর ছাত্র, মেধা ছাত্র। আর ইয়া মানে পুনর্বার দেখছো আসাম দর্শক দর্শকসল এই দৃশ্য এবার দেখাই লো। ইয়াত ছাত্র ছাত্রীস আছে, শ শ ছাত্র ছাত্রী ইয়াত বাগদেবীর শ্রীচরণত আঁঠু লোবল প্রয়াস করেছে, আগবাড়িছে। পূজা নৈবেদ্য আগবাইছে যাতে অধ্যয়ন শৈক্ষিক জীবন মধুময় হয়, সুখকর হয়। আর ইতিমধ্যে পুরোহিতে পুষ্পাঞ্জলি অর্পণ করেছে। আর মোর শেষত উপস্থিত আছে ইয়া আমার এগারী সম্মানীয় পুরোহিত। মানে পুরোহিত ডাঙরিয়ার মনের ভাব জানিবল প্রয়াস করছো। হয়, আপনি পূজা অর্চনা করেছে করেছো? ইয়াতে মানে আজি পাঁচ বছর এই পূজা করে আছো, ভালো লাগছে। আর মানে ভাবো যে আগন্তুক বছর আমার করোনা সরোনা না হয়ে আমার ছাত্র ছাত্রী বিদ্যাবন্ত করে রাখি বলে কামনা করছি। হয়, মই পুনর্বার আসাম দর্শক দর্শকসলক জানাইছো শঙ্করদেব বিদ্যানিকেতন তামুলপুরত অতি উলহ মালহেৰে সরস্বতী পূজা পালন করা হয়েছে। মই আশা করি ছাত্র ছাত্রীসকলের এই পূজার জড়িয়ে শৈক্ষিক জীবন মধুময় হয়, সুখকর হয়। আর জীবনটি ভবার দরে যাতে উদযাপন করবেন, আহি থাকা দিনবিলাকর পরীক্ষা সমূহ যাতে অতি ভবার দরে সন্তোষজনক ফল দেখাবেন, তার কামনা আমি আসাম দর্শক দর্শকসলক আসাম দর্শকের ফালেরপরা কামনা করছো।